নিউজ 18 অসম নর্থ ইষ্টৰ এই ডিজিটেল লাইভলৈ মই দিবাকৰ দাসক স্বাগতম জনাইছোঁ। আৰু হঠাৎ দেখা গৈছে কলিয়াবৰ ৰাজপথত ব্যাপক তৎপৰ হৈছে কলিয়াবৰ আৰক্ষী আৰু এখন বাহনক লৈ তৎপৰ হৈছে আৰু এখন বাহনক অন্যতনলৈ তালাচী চলাইছে। আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ কলিয়াবৰ আৰক্ষী নিৱেশৰ সন্মুখৰ ৰাষ্ট্ৰীয় ঘাইপথত। আৰু দেখুৱাম দৃশ্য, এখন ক'লা ৰঙৰ থাৰ বাহন, এই বাহনখন এই তালাচী অভিযান চলাই থকা মুহূৰ্ততে বাহনখন ৰখাই আৰক্ষী আৰু ৰখোৱাৰ পিছতে এতিয়া এই বাহনখন তন্নতন্নকৈ পৰীক্ষা কৰিছে। উজনি দিশৰ পৰা নামনি দিশে বাহনখন গৈ আছিল থাৰ বাহন। আৰু এইখন বাহনৰ নম্বৰ হৈছে AS01FU2315। এই থাৰ বাহনখন হঠাৎ তালাচী অভিযান চলাইছে কলিয়াবৰ আৰক্ষী আৰু কেইবাখনো আৰক্ষী থানাৰ আৰক্ষী বিষয়াত আহিছে। জখলামুণ্ডা থানা মিছা আৰক্ষী চকী এই আৰক্ষী বিষয়া আহিছে আৰু আহি লৈ এই যিখন থাৰ বাহন তেওঁলোকে ৰাজপথত ৰখাই দিছে এই থাৰ বাহনখন ভিতৰে বাহিৰে তন্নতন্নকৈ তালাচী অভিযান চলাইছে। বাহনৰ কিছু অংশ তেওঁলোকে খুলিছে, হয়তো কিছু ইয়াত হয়তো অবৈধ কিছু কাৰ্যকলাপ থকাৰ সন্দেহত বা এই বাহনৰ অবৈধ কাৰ্যকলাপ সংঘটিত কৰাৰ কিবা চেষ্টা চলাইছে, তাৰ কিবা উমান পাইছে আৰক্ষী চোৰাংচোৱা সূত্ৰই হয়তো তেওঁলোকক এই কথা অৱগত কৰিছে। তাৰপিছত এই বাহনখনত এনেদৰে তালাচী অভিযান চলাইছে কলিয়াবৰ আৰক্ষী। আৰু এই মুহূৰ্তত আমি সেই দৃশ্য দেখিছোঁ আৰু এই বাহনখনত দুজন লোক আছে, দুজনকো এই স্থানত ৰখাই দিছে আৰু এই বাহনখন তালাচী অভিযান চলাই আছে। যিহেতু স্বাধীনতা দিৱসৰ পাৰ্কখনত এনেদৰে আৰক্ষীয়ে তালাচী অভিযান ৰাজপথত চলোৱা দেখা যায়। সেই সময়তে এই বাহনখন তেওঁলোকে ৰখাইছে আৰু বাহনখন তন্নতন্নকৈ তালাচী চলাইছে কলিয়াবৰ আৰক্ষী। আৰু ইয়াত জখলামুণ্ডা আৰক্ষী বিষয়া আছে, মিছা আৰক্ষী চকী আৰক্ষী বিষয়া আছে। এনেদৰে দেখা গৈছে কলিয়াবৰ ৰাজপথত এই যিখন থাৰ বাহনখন ব্যাপক তালাচী অভিযান চলাইছে। হয়তো ইয়াত নিচাজাতীয় সামগ্ৰীও হয়তো সৰবৰাহ চেষ্টা কৰিব পাৰে বা অন্যান্য কিছু অবৈধ কাম কাজ হয়তো এই বাহনখনৰ জৰিয়তে কৰা আৰক্ষীয়ে তথ্য পাইছে বা সন্দেহ প্ৰকাশ কৰিছে বা উজনি দিশৰ পৰা যিহেতু বাহনখন আহিছে উজনি দিশৰ পৰা অহা বাহনখন কিছু অবৈধ কাৰ্যকলাপ সংঘটিত কৰাৰ সন্দেহ কৰা হৈছে। যিহেতু এই বাহনখন উজনি দিশৰ পৰা নামনি দিশে গৈ আছে আৰু হঠাৎ কলিয়াবৰ ৰাস্তাত এই বাহনখন ৰখোৱা হৈছে আৰু বাহনখন তালাচী অভিযান চলাই আছে। কিন্তু এই মুহূৰ্তলৈ কোনো তেনে নিচাজাতীয় সামগ্ৰী বা ড্ৰাগছ হওক হিৰোইন হওক তেনে কোনো সামগ্ৰী এই মুহূৰ্তলৈ কিন্তু উদ্ধাৰ কৰা নাই। কিন্তু বাহনখনত কিবা থকা তেওঁলোকে সন্দেহ প্ৰকাশ কৰিছে। যিহেতু উজনি দিশক হয়তো আৰক্ষীয়ে ইয়াৰ তথ্য লাভ কৰি কলিয়াবৰ আৰক্ষীক কিবা তথ্য প্ৰদান কৰিছে, তাৰ সেই ভিত্তিতেই আৰক্ষীয়ে এই মুহূৰ্তত তালাচী অভিযান চলাই আছে এই বাহনখন। আৰু প্ৰায় এঘণ্টা সময় ধৰি এইদৰে তালাচী চলাই আছে কলিয়াবৰ আৰক্ষীয়ে। আৰু এই বাহনখন হয়তো নিচাজাতীয় সামগ্ৰী হয়তো সৰবৰাহ কৰিছে, কিন্তু সেয়া হয়তো বাহনৰ কোনো অংশত লুকুৱাই আনিব পাৰে। কিন্তু এতিয়া ক'ত আনিছে, ক'ত সোমোৱাই আনিছে সেই ধৰণৰ সামগ্ৰী বা অন্য কিবা অপৰাধজনিত ঘটনাৰ লগতে এই বাহনখন জড়িত থকাৰ সন্দেহ আছে, সেয়া পৰৱৰ্তী সময়তে গম পোৱা যাব। কিন্তু এই মুহূৰ্তত এই বাহনখন বাহিৰে ভিতৰে তন্নতন্নকৈ তেওঁলোকে তালাচী অভিযান চলাই আছে। আৰু এই মুহূৰ্তত আমি এই কলিয়াবৰ কৰিডৰৰ ৰাষ্ট্ৰীয় ঘাইপথ বা পোনপটীয়াকৈ দেখুৱাই আছোঁ। এই স্থানত আৰক্ষীয়ে এই মুহূৰ্তত এই বাহনখন তালাচী অভিযান চলাই আছে আৰু হয়তো পৰৱৰ্তী সময়ত এই বাহনখনত কি আছে, কি অপৰাধজনিত ঘটনাৰ লগত এই বাহনখন থকাৰ সন্দেহ কৰিছে বা এই বাহনখনত কিবা সামগ্ৰী আছে। আৰু লগতে দেখুৱাইছোঁ এই বাহনত অহা দুজনকৈ লোকক এই মতে আৰক্ষীয়ে নিজৰ জিম্মাত ৰাখিছে। আচলতে এই বাহনখন তেওঁলোকে লৈ আহিছে গোলাঘাটৰ দিশৰ পৰা কৰিমগঞ্জলৈ নিম বুলি। কিন্তু এই বাহনখনৰ গৰাকী তেওঁলোক এই বাহনখন মাত্ৰ গোলাঘাটৰ পৰা কৰিমগঞ্জলৈ নিয়াৰ দায়িত্ব দিছে। কোনে দিছে, কিয় দিছে বা এই বাহনখনত কি আছে সেয়া পৰৱৰ্তী সময়তে জনা যাব। যিহেতু আৰক্ষী অভিযান চলি আছে, তেওঁলোকে এই মুহূৰ্তত অভিযান চলাই আছে। আমি সেই দুজন যিজন যুৱকক এই বাহনখনৰ বা যিজন যুৱকক আৰক্ষীয়ে এই মুহূৰ্তত ৰখাই থৈছে আমি তেওঁলোকৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিম, তেওঁলোকৰ কিছু কথা জানিবলৈ চেষ্টা কৰিম। যিহেতু তেওঁলোকক এই বাহনখনৰ সৈতে ৰখাইছে, আমি তেওঁলোকৰ পৰা কিছু মতামত আপোনালোকৰ পৰা আহিছিলে। মই ডিমাপুৰৰ পৰা আহিছোঁ, গোলাঘাটৰ পৰা গাড়ীটো দিছোঁ মোক কৰিমগঞ্জত। এইটো গাড়ী মালিকৰ, গাড়ী মালিক কৰিমগঞ্জৰ হয়, কৰিমগঞ্জৰ হয়, ৰুবেল হয় নাম। আমি ট্ৰেইনৰ পৰা আহিছোঁ ছাৰ, অহাৰ পিছত ফৰকাটিঙত নামিছোঁ, আবাদ আছাম পৰা আহিছোঁ, ফৰকাটিঙত নামিছোঁ, নামাৰ পিছত গোলাঘাটত গাড়ী ধৰি কিনে গোলাঘাটত আহিছোঁ। তাৰ পিছত গাড়ীটো মোক দিছে, মই লৈ কিনে কৰিমগঞ্জ পঞ্চাব। নিশ্চয়কৈ আমি তেওঁলোকৰ পৰা কিছু মন্তব্য ল'লোঁ। এই মুহূৰ্তত দেখা গৈছে আৰক্ষীয়ে পুনৰ বাহনখন তালাচী অভিযান চলাব, আমি দেখুৱাই আছোঁ এই মুহূৰ্তত তেওঁলোকে অভিযান চলাই আছে আৰু দেখুৱাই আছোঁ। যিহেতু এই স্থানতে তেওঁলোকে এই স্বাধীনতা দিৱসৰ পাৰ্কখনত ৰাজপথত তালাচী অভিযান চলাইছে আৰু এই যিখন বাহন হঠাৎ এই বাহনখন তেওঁলোকে ৰখাইছে আৰু তালাচী অভিযান চলাইছে। আৰু পৰৱৰ্তী সময়ত গম পোৱা যাব যে এই বাহনখনত কি আছে কি নাই, কিবা
ড্রাগস জাতীয় সামগ্রী আনিছে পরবর্তী সময় দেখা যায়। আমি এই মুহূর্তে দেখালে কিদরে এই মুহূর্তে আরক্ষী তৎপরতা এই বাহনখন তালাচী অভিযান চলাই আছে আর কলিয়াবৰ ৰাজপথত আমি দেখালো এখন উজনির পা না করিমগঞ্জ দিকে আহা এই যখন থাৰ বাহন বাহন ব্যাপক তালাচী অভিযান চলোৱা পরিলক্ষিত হয়েছে।